নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে জ্ঞান জাতীয় ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। ফাৰ্ষ্ট টাইম ভিজিট কৰা সকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব। আজি এইটো ভিডিঅ'ত আমি ছায়েন্সৰ টোটেল 100টা কুৱেশ্যন আলোচনা কৰিম। ছায়েন্সৰ আমি একেলগে 4 দিনত আমি 4টা ভিডিঅ' দি দিম, প্ৰায় 800মান থাকিব। আৰু এই সম্পূৰ্ণ ছায়েন্সৰ কুৱেশ্যনসমূহ ক্লাছ 9, 10, 8 আৰু 7 এইকেইখনৰ পৰা লোৱা হৈছে, মানে এইকেইখন কিতাপত থকা কুৱেশ্যন লোৱা হৈছে। আৰু আপোনালোকৰ ছেবাই কাটিব পৰীক্ষাত প্ৰশ্ন আৰু ইয়াৰ পৰা আহিব, ইয়াৰ বাহিৰত নাহে, তাৰ বাবে নিশ্চিত হৈ থাকক, টেনশ্যন নল'ব। আৰু ছায়েন্সৰ কুৱেশ্যন আপোনালোকে 5টা বা 10টাৰ ভিতৰত দেখি যাব পাৰে, কিয়নো আপোনালোকৰ লগত এ পি আৰো আপোনালোকে গম পায়, APRৰো এক্সাম হ'ব। APRৰ অকল ছায়েন্সৰ বাবে ওলাইছিলে, গতিকে তাত ছায়েন্সৰ ল'ৰা থাকিব পৰীক্ষা দিবলৈ। আৰু কুৱেশ্যনখন যিহেতু একেখনেই হ'ব, গতিকে তাত ছায়েন্সৰ কুৱেশ্যন নিশ্চিত ৰূপত থাকিবই। আৰু গতিকে আপোনালোকে ভিডিঅ'টো এতিয়া চাব, একেলগে আমি 4 দিন 4টা ছায়েন্সৰ ভিডিঅ' দিম। তাৰ ভিতৰত সম্পূৰ্ণ আমি এই কিতাপকেইখনৰ মানে ছায়েন্সৰ কুৱেশ্যনসমূহ শেষ কৰিবলৈ চেষ্টা কৰিম। বহুত ধামাকা ভিডিঅ' আহি আছে, গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। আজি ফাৰ্ষ্টটো কি আছে, বায়ুত অধিক পৰিমাণ থকা গেছবিধ হ'ল কি? বায়ুত অধিক পৰিমাণে কোনবিধ গেছ আছে, ইয়াত কুৱেশ্যনটো সোধা হৈছে। আৰু আপোনালোকে সকলোৱে জানেই বায়ুত আটাইতকৈ বেছি পৰিমাণে কোনটো গেছ আছে, নাইট্ৰোজেনৰ পৰিমাণ আছে, প্ৰায় 78 পইণ্ট কিবা চমথিং আছে। তাৰপিছত আছে তোমাৰ ছেকেণ্ডে আছে অক্সিজেন আছে, সেইটো গম পাই। তাৰপিছত কাৰ্বন ডাইঅক্সাইড আৰু আৰ্গন ক্ৰমানুসাৰে আছে। তাৰপিছত 2 নম্বৰ কুৱেশ্যনটো কি আছে, তাজমহলটো প্ৰভাৱিত হোৱা প্ৰদূষণবিধ কি? তাজমহল আপোনালোকে গম পায় যে বিশ্বৰ 8টা স্মৃতিসৌধৰ ভিতৰত এটা তাজমহল হয়, ক'ত আছে, আগ্ৰাত আছে। গতিকে এই তাজমহলটো কি হৈছে, পূৰা হোৱাইট মাৰ্বলে বনোৱা হয়, এইটো আৰু বগা হয় ৰংটো। কিন্তু বৰ্তমান কি হৈছে, ইয়াৰ কালাৰটো চেঞ্জ হৈ গৈছে। আৰু ইয়াৰ কালাৰটো চেঞ্জ হোৱা প্ৰধান কাৰণটো কেলে কি হৈছে, স্থল প্ৰদূষণ আছে, শব্দ প্ৰদূষণ আছে। স্থল প্ৰদূষণ কৰি মানে মাটি প্ৰদূষণৰ সম্পূৰ্ণভাৱে জড়িতই নহয়। শব্দ প্ৰদূষণ আছে, শব্দ প্ৰদূষণৰ তাৰ একো কানেকশ্যন নাই। জল প্ৰদূষণ পানীৰ লগত একো কানেকশ্যন নাই। কি আছে, বায়ু প্ৰদূষণ। বায়ু প্ৰদূষণ যিহেতু তাৰ ওচৰে পাজৰে বিভিন্ন ইণ্ডাষ্ট্ৰি খোলা হৈছে, ফলস্বৰূপে কি হৈছে, বায়ুৰ লগত অহাৰ সেই গেছবোৰে কি কৰিছে, তাজমহলৰ কালাৰত এফেক্ট কৰিছে, গতিকে তাজমহলটো পৰিলক্ষিত হৈছে। তাৰপিছত আছে বিশ্বৰ সৰ্বাধিক প্ৰদূষিত নদীখন কোনখন, এইটো এটা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। বিশ্বৰ আটাইতকৈ প্ৰদূষিত নদী চেঞ্জ হৈ থাকে প্ৰত্যেক বছৰে, প্ৰত্যেক সময়তে, কিন্তু বেছি মেক্সিমাম ঠাইত কি হয়, মেক্সিমাম টাইম গংগাখন হয় বিশ্বৰ ভিতৰত আটাইতকৈ প্ৰদূষিত নদী, মেক্সিমাম সময় গংগাখন প্ৰদূষিত হৈ থাকে। তাৰপিছত আছে চি এন জি এটা কি সুধা হৈছে, CNG এটা হৈছে বিশুদ্ধ ইন্ধন। আৰু কি আহে, CNG ফুল মিনিংটো আহে কম্প্ৰেছ নেচাৰেল গেছ, CNG ফুল মিনিং, ঠিক আছে। তাৰপিছত LPGও আহে, লিকুইড পেট্ৰলিয়াম গেছ, গতিকে লিকুইফাইড পেট্ৰলিয়াম গেছ, গতিকে এইটো আপোনালোকে মনত ৰাখি থাকিব। ফ্ৰিয়নবোৰ হ'ল কি, ফ্ৰিয়ন এইটো বায়ৰ প্ৰতি আহি থকা এটা কুৱেশ্যন, ফ্ৰিয়ন কি সেইটো সোধা হৈছে ইয়াত কুৱেশ্যনটোত। ফ্ৰিয়নবোৰ হৈছে অপশ্যন নম্বৰ এৰ শুদ্ধ উত্তৰ, বায়ু প্ৰদূষক। ফ্ৰিয়ন কি, ফ্ৰিয়ন হৈছে বায়ু প্ৰদূষক। তাৰপিছত আছে CNG মানে কি, এইটো 7 নম্বৰ কুৱেশ্যনটো আছে। CNG মানে আপোনালোকক অপশ্যন দিয়ে দিলে, মই যিটো আগতে কৈ আহিছোঁ, সেইটো হৈছে কম্প্ৰেছ নেচাৰেল গেছ। তাৰপিছত আছে জাপানৰ মিনামাটাৰ ৰোগৰ কাৰণ হ'ল, জাপানৰ যোনটো মিনামাটাৰ ৰোগ হৈছিলে আপোনালোকে গম পাই, সেইটো বিশেষ ট্ৰেজেডিজনিত ঘটনা আছিলে। আৰু সেইটো কিহৰ বাবে হৈছিলে, আৰ্চেনিকৰ পৰিমাণ সৰ্বাধিক পৰিমাণ হোৱাৰ বাবে এই ৰোগটো হৈছিলে। মাছবোৰত কোনটো ধাতুৰ মাছে মানে কোনটো ধাতুৰ নিজৰ শৰীৰত জমা কৰি ৰাখিব পাৰে, এইটো এটা বহুতেই ইম্পৰ্টেণ্ট হয়। মাছে কোনটো ধাতুটো নিজৰ শৰীৰত জমা ৰাখিব পাৰে, আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ এইচ জি যোনটো ধাতু, সেইটো কি কৰিব, মাছে নিজৰ শৰীৰত সংৰক্ষিত কৰি ৰাখিব পাৰে। তাৰপিছত আপোনালোকে HG মানে কি গম পাৰে, HG মানে হৈছে কি, মাৰ্কিউৰী, এইটো এটা মনত ৰাখি থাকিব। HG মানে কি, এইটো আহিব পাৰে, HG মানে হৈছে মাৰ্কিউৰী। তাৰপিছত আছে সংক্ৰমণাত্মক হেপেটাইটিছৰ কাৰণ কি, যোনটো সংক্ৰমণাত্মক কেনে কি কৰে, সংক্ৰমণৰ ফলত যিবিলাক ৰোগ হয় সেইবোৰ কি বুলি কয়, সংক্ৰমণাত্মক ৰোগ বুলি কোৱা হয়। আৰু এই সংক্ৰমণাত্মক হেপেটাইটিছৰ কাৰণ কি, সেইটো হৈছে, আৰু ইয়াৰ হৈছে ভাইৰাছৰ কাৰণে এই হেপেটাইটিছ ৰোগবিধ হয়। তাৰপিছত আছে এমিবিয়াৰ গ্ৰহণীৰ কাৰণ কি, সেইটো সোধা হৈছে, আৰু এমিবিয়াৰ গ্ৰহণীৰ কাৰণ হৈছে প্ৰটোজোৱা হৈছে এমিবিয়াৰ গ্ৰহণীৰ কাৰণ। তাৰপিছৰ কুৱেশ্যনটো আছে প্ৰাণীত দ্ৰৱীভূত অক্সিজেনৰ প্ৰমাণ পৰিমাণটো কিমান, পানীত মানে এটা প্ৰাণীত কিমান প্ৰমাণিক মানে দ্ৰৱত দ্ৰৱীভূত হৈ থাকে অক্সিজেন, সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ 3, 4 পৰা 6 PPPM হৈছে, এইটো কি বুলি কয়, পানীত দ্ৰৱীভূত অক্সিজেনৰ পৰিমাণ 4 বাই 6। বিঅ'ডিৰ পূৰ্ণ ৰূপ হ'ল, বিঅ'ডিৰ সম্পূৰ্ণ নামটো কি, বিঅ'ডিৰ পূৰ্ণ ৰূপটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে বায়'লজিকেল অক্সিজেন ডিমেণ্ড, হৈছে বিঅ'ডিৰ ফুল ফৰ্ম, গতিকে এইকেইটা বহুকেইটা ইম্পৰ্টেণ্ট। তাৰপিছত আছে চিঅ'ডিৰ ফুল ফৰ্ম হৈছে কেমিকেল অক্সিজেন ডিমেণ্ড, আৰু বিঅ'ডি হৈছে বায়'লজিকেল অক্সিজেন ডিমাণ্ড, দুইটাই কি। তো বিঅ'ডি বৃদ্ধিৰ কাৰণ কি, সেইটো সোধা হৈছে, আৰু বিঅ'ডি বৃদ্ধিৰ কাৰণ হৈছে প্ৰাণীত অনুজীৱৰ পৰিমাণ বৃদ্ধি হোৱাৰ বাবে বিঅ'ডি বৃদ্ধি হয়। বিঅ'ডিৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয়
বিওডি দ্বারা কি নির্ধারণ করা হয়, সেই কুয়েশন সোধা হয়েছে। আর বিওডি দ্বারা নির্ধারণ করা হয় পানীত থাকা জৈব পদার্থ, পানীত থাকা যে জৈব পদার্থ সেই জৈব পদার্থবিল বিওডি দ্বারা নির্ধারণ করা হয়। অম্লবৃষ্টি কারণ হল, অম্লবৃষ্টি কারণ তলত কোনটো বহুত ইম্পর্টেন্ট হয়, এই কুয়েশন বহুতেই ইম্পর্টেন্ট, এই আপনাদের লিখি থাকবে ভালদরে, এই মনে রাখি থাকবে, বহুত ইম্পর্টেন্ট কুয়েশন হয়। এই অম্লবৃষ্টি কারণ হল, অম্লবৃষ্টি কারণ তলত কোনটো মানে মৌল বা হেৰি যৌগ দায়িত্ববদ্ধ বুলি কৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে সালফাৰ ডাইঅক্সাইড, SO2, অপশ্যন নম্বৰ এইটো শুদ্ধ উত্তৰ, সালফাৰ ডাইঅক্সাইড। বহুত ইম্পৰ্টেণ্ট এইটো কুৱেশ্যন। সালফাৰ ডাইঅক্সাইডৰ প্ৰধান উৎস কি, সালফাৰ ডাইঅক্সাইডৰ মানে ক'ৰ পৰা উৎপত্তি হয় বা প্ৰধান উৎস কি, ইয়াৰ সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শক্তি উৎপাদন কেন্দ্ৰ, যান বাহনৰ পৰা হয় অলপ অলপ, কিন্তু শক্তি উৎপাদন কেন্দ্ৰ বেছিকেনে ই প্ৰভাৱিত কৰে। তাৰপিছত আছে 19টো ইটাই ৰোগৰ কাৰণ কি, ইটাই এটা ৰোগ আছিলে যি ৰোগটো এটা সময়ত বিশেষভাৱে চৰ্চিত হৈছিলে, আৰু সেই ৰোগটোৰ প্ৰধান কাৰণ কি হয় সোধা হৈছে, আৰু সেইটো হৈছে কেডমিয়াম, কেডমিয়াম হৈছে ইয়াৰ প্ৰধান কাৰণ। ভূপাল গেছৰ দুৰ্যোগৰ কাৰণ কি আছিল, এইটো এটা ইম্পৰ্টেণ্ট হয়, ভূপাল গেছৰ দুৰ্যোগৰ কাৰণটো পাৰে পাৰে আহি থাকে, ভূপাল গেছৰ যোনটো ট্ৰেজেডি হৈছিলে সেই ভূপাল গেছৰ ট্ৰেজেডিটো কিহৰ বাবে হৈছিলে, আৰু সেইটো হৈছিলে মিথাইল আইচ'চাইনাইড, মিথাইল আইচ'চাইনাইড হৈছে ভূপাল গেছৰ ট্ৰেজেডিৰ মেইন কাৰণ। তাৰপিছত অজন স্তৰৰ অৱক্ষয়ৰ মূল কাৰণ কি, অজনৰ যোনটো স্তৰ আছে সেইটো গম পাইছে বৰ্তমান কি হৈছে, ক্ষয় গৈছে, আৰু ইয়াৰ ক্ষয়ৰ মূল কাৰণটো কি সোধা হৈছে, আৰু ইয়াৰ ক্ষয়ৰ মূল কাৰণটো হৈছে অপশ্যন নম্বৰ চি, ক্লৰফ্লোৰ কাৰ্বন, ক্লৰফ্লোৰ কাৰ্বনৰ বাবে অজন স্তৰটো কি হৈছে বৰ্তমান বেছিকৈ ক্ষতিগ্ৰস্ত হৈছে। তাৰপিছত এটা আছে তলৰ কোনটো সেউজগৃহ গেছ নহয়, সেউজগৃহ গেছ দি আছে ইয়াত কিমান, জলীয় বাষ্পটো এটা সেউজগৃহ গেছ, আপোনালোকে জানে কাৰ্বন মনক্সাইডটো এটা সেউজগৃহ গেছ, কাৰ্বন ডাইঅক্সাইডটো সেউজগৃহ গেছ, কিন্তু নাইট্ৰজেনটো সেউজগৃহ গেছ নহয়, গতিকে অপশ্যন নম্বৰ ডি নাইট্ৰজেনটো শুদ্ধ উত্তৰ। তাৰপিছত আছে বিশ্বৰ পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয়, বিশ্বৰ পৰিৱেশ দিৱস পালন কৰা হয় 5 জুন তাৰিখে, আৰু বিশ্ব পৰিৱেশ দিৱসৰ থিমটো আহে বৰ্তমান 2021ৰ যোনটো বিশ্ব পৰিৱেশ দিৱস ৰিচেণ্টলি হৈ গৈছে, সেই বিশ্ব পৰিৱেশ দিৱসৰ থিমটো আপোনালোকে সুধিব পাৰে, গতিকে সেই থিমটো কি আছে চাই ল'ব, ইয়াৰ বিষয়ে আমি ভিডিঅ' আগত দি গৈছোঁ, গতিকে নাচা যদি ভিডিঅ'কেইটাও চাই ল'ব পাৰিব আপোনালোকে। তাৰপিছত আছে বায়ু প্ৰদূষণ ৰোধ কৰাৰ উত্তম পন্থাটো কি, মানে বায়ু এতিয়া যোনটো দ্ৰুত হাৰত কি হৈছে বায়ুটো প্ৰদূষণ হ'বলৈ হৈছে, আৰু এই বায়ু প্ৰদূষণ তলত দিয়া চাৰিটা অপশ্যন দি আছে, এই চাৰিটাৰ ভিতৰত কোনটো প্ৰক্ৰিয়াৰে মানে বায়ু প্ৰদূষণটো ৰোধ কৰিব পাৰি, সেইটো হৈছে নিজৰ সৰু গাড়ী, অটোৰিক্সা, ৰাজহুৱা বাছ বা স্কুটাৰ। ৰাজহুৱা বাছ ল'লে কি হ'লে বায়ু প্ৰদূষণটো কমিব, যিহেতু ৰাজহুৱা বাছ ল'লে ৰাজহুৱা বাছত অধিকাংশ লোক যাব পাৰে, কিন্তু যদি প্ৰত্যেকে যদি নিজৰ নিজৰ গাড়ী লৈ আহে কি হ'ব, বায়ু প্ৰদূষণটো বাঢ়িব, ফলস্বৰূপে বায়ু প্ৰদূষণ কমাবৰ বাবে আমি কি ব্যৱহাৰ কৰিব লাগিব, অপশ্যন নম্বৰ চি, ৰাজহুৱা বাছৰ ব্যৱহাৰ কৰিব লাগিব। এই কুৱেশ্যনসমূহ আপোনালোকৰ না এটা বহুত আনকমফৰ্টেবল কুৱেশ্যনৰ গত লাগিছে, কিন্তু এইটো কুৱেশ্যন আপোনালোকৰ কিতাপকেইখনত আছে, ক্লাছ 8তে হওক বা 9তে হওক আছে এই কুৱেশ্যনটো, গতিকে এই কুৱেশ্যনটো সেইবাবে ইয়াত লোৱা হৈছে। তাৰপিছত আছে তলৰ কোনটো পানী সংৰক্ষণৰ উপায় নহয়, চাৰিটা পদ্ধতি দিয়া আছে, ইয়াৰ ভিতৰত এটা পানী সংৰক্ষণ পদ্ধতি উপায় নহয়, কোনটো পানী সংৰক্ষণ কৰিব নোৱাৰে তলৰ সেই পদ্ধতিটো সোধা হৈছে, আৰু ইয়াৰ সোধ হৈছে অপশ্যন নম্বৰ এ, পানীৰ পৰিৱৰ্তে অন্য তৰল ব্যৱহাৰ কৰা, এইটো হৈছে পানী সংৰক্ষণৰ উপায় নহয়, বাকীকেইটা কি হৈছে পানী সংৰক্ষণৰ উপায়। তাৰপিছত আছে তাজমহল ক্ষয়ৰ কাৰণ, তাজমহল কিহৰ বাবে ক্ষয় হৈছে এই কাৰণটো সোধা হৈছে, আৰু ইয়াৰ সোধটো হৈছে অপশ্যন নম্বৰ বি, অম্লবৃষ্টি, অম্লবৃষ্টি ফালে কাৰণে তাজমহলটো মানে বেছিকেনে মানে ক্ষতি হৈছে, আৰু অম্লবৃষ্টি কিহৰ বাবে হয় সালফাৰ ডাইঅক্সাইডৰ বাবে হয়, আপোনালোকে গম পায়েই। তাৰপিছত আছে পি এ এনৰ অৰ্থ কি, পি এ এনৰ অৰ্থ কি ইয়াত সোধা হৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে পেৰক্সাইটেল নাইট্ৰাইট, আৰু ইয়াৰ পিছত সোধা হৈছে পেৰক্সাইটেল নাইট্ৰাইট পি এনৰ অৰ্থ, আৰু ইয়াৰ পিছত সোধা হৈছে পেট্ৰল আৰু ডিজেলৰ সম্পূৰ্ণ অসম্পূৰ্ণ দহনৰ ফলত উৎপাদনিত গেছবিধ কি, পেট্ৰল আৰু এইটো ক্লাছ টেনৰ কুৱেশ্যন হয়, পেট্ৰল আৰু ডিজেলৰ অসম্পূৰ্ণ দহনৰ ফলত কোনবিধ গেছৰ উৎপাদন হয়, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো, আৰু এইটো হৈছে কাৰ্বন মনক্সাইড, পেট্ৰল আৰু কি হৈছে ডিজেলৰ অসম্পূৰ্ণ দহনৰ ফলত কাৰ্বন মনক্সাইড উৎপন্ন হয়, ক্লাছ টেনৰ এইটো কুৱেশ্যন চিনি ধৰিব আপোনালোকে। তাৰপিছত 29 নম্বৰ কুৱেশ্যনটো আছে উদ্ভিদে পৰিৱেশ প্ৰদূষণত হ্ৰাস কৰাত সহায় কৰে, এই উদ্দেশ্যে প্ৰতি বছৰে জুলাই মাহত লাখ লাখ গছ ৰোপণৰ বাবে এক কাৰ্যসূচী লোৱা হয়, আৰু এই কাৰ্যসূচীটো কি সেইটো সোধা হৈছে, আৰু এই কাৰ্যসূচীটো হৈছে অপশ্যন নম্বৰ বি, বন মহোৎসৱ, বন মহোৎসৱ ক'ত উদযাপন কৰা হয়, কেতিয়া উদযাপন কৰা হয়, এইবোৰৰ ওপৰতো কুৱেশ্যন আহে, গতিকে চাই ল'ব ভালদৰে এইকেইটা কুৱেশ্যন। তাৰপিছত আছে গোলকীয় উষ্ণতা বৃদ্ধিৰ কাৰণ হ'ল, এইটো সকলোৱে জানে গোলকীয় উষ্ণতা কিহৰ বাবে বৃদ্ধি হৈছে, বেছিকৈ বৃদ্ধি হৈছে কাৰ্বন ডাইঅক্সাইডৰ পৰিমাণ বৃদ্ধিৰ ফলত, ক্লৰফ্লোৰ কাৰ্বনে দেহত কেঞ্চাৰ সৃষ্টি কৰে, ক্লৰফ্লোৰ কাৰ্বনে কিহত কেঞ্চাৰ কি সৃষ্টি কৰে, আৰু ইয়াৰ সোধ হৈছে অপশ্যন নম্বৰ চি, ছালত সৃষ্টি কৰে। তাৰপিছত আছে ফ্লৰচিছ ৰোগৰ আক্ৰান্ত অংগ হ'ল, ফ্লৰচিছ ৰোগৰ ফলত কোনটো অংগৰ মানে ক্ষতি বা আক্ৰান্ত হয় সেইটো সোধা হৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি,
দাঁত আৰু হাড় দাঁত আৰু হাড়ৰ আক্ৰান্ত হয়। তাৰপিছত আছে শৰীৰত অতিমাত্ৰা কাৰ্বন মনক্সাইডৰ কাৰণে উৎপাদিত পদাৰ্থবিধ কি। শৰীৰত যদি অতিমাত্ৰাত কাৰ্বন মনক্সাইডৰ সৃষ্টি হয় তেতিয়া কি হৈছে, এবিধ পদাৰ্থৰ সৃষ্টি হয় আৰু সেই পদাৰ্থবিধৰ নাম সুধিছে, আৰু সেই পদাৰ্থবিধৰ নাম হৈছে ক্লৰোপ্লাষ্ট। ক্লৰোপ্লাষ্ট ইয়াত উৎপন্ন ক্ষম কৰিব, শৰীৰত অতিমাত্ৰাত কাৰ্বন মনক্সাইডৰ কাৰণে উৎপাদিত পদাৰ্থবিধ হ'ল কি, সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, কাৰ্বস্কি হিমগ্ল'বিন। তো কাৰ্বন মনক্সাইডে উদ্ভিদৰ কোনটো অংশ নষ্ট কৰে সেইটো সুধিছে। কাৰ্বন মনক্সাইডে উদ্ভিদৰ ক্লৰোপ্লাষ্ট অংশটো নষ্ট কৰে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে কমে ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰ'জেন ডাই অক্সাইডে বৰষুণ সৃষ্টি কৰা এচিডবোৰ হ'ল। ছালফাৰ ডাই অক্সাইড আৰু NO2 বৰষুণত সৃষ্টি কৰা এচিডবোৰ কোনটো সেইটো সোধা হৈছে। আৰু ইয়াৰ এচিডবোৰ হৈছে ক্ৰমানুসাৰে HNO3 আৰু H2SO4 ছালফুৰিক এচিড আৰু H2NO3 সোধা সৃষ্টি কৰে। তাৰপিছত আছে তলৰ কোনটো মিথেন গেছৰ উৎস। মিথেন গেছ মানে তলৰ ক'ৰ পৰা উৎপত্তি হয়, মিথেন গেছ হয় দ পিতনিৰ পৰা উৎপত্তি হয়। আৰু আপোনালোকে যেন পাইছিলে এইটো ধন জুই বা যোনটো জ্বলি থকা এইটো, তাৰ উপৰি আপোনালোকে সৰুতে পঢ়িবলৈ পাইছিলে, তাৰ উৎসটো কি, তাৰ উৎসটো হৈছে দ বিতনি, ফলস্বৰূপে কি হয় মিথেন গেছৰ ইয়াৰ পৰা উৎপত্তি হয়। তাৰপিছত আছে তলৰ কোনটো এটা প্ৰাথমিক বায়ু প্ৰদূষক, প্ৰাথমিক মানে যোনটো একদম প্ৰাৰম্ভিক অৱস্থাত বায়ু প্ৰদূষক সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে 37 অপশ্যন নম্বৰ চি, নাইট্ৰ'জেন ডাই অক্সাইড বা NO2। তলৰ কোনটো এটা গৌণ বায়ু প্ৰদূষক, গৌণ বায়ু প্ৰদূষক, ছেকেণ্ডেৰী বায়ু প্ৰদূষক সেইটো সোধা হৈছে। মুখ্য বায়ু প্ৰদূষক হৈছে NO2 আৰু ছেকেণ্ডেৰী বায়ু প্ৰদূষক, গৌণ বায়ু প্ৰদূষক হৈছে তোমাৰ 38 অপশ্যন নম্বৰ বি, PAN। তলৰ কোনটো বায়ু প্ৰদূষকৰ নহয়, তলৰ কোনটোৱে, ইয়াত চাৰিটা অপশ্যন দি আছে, চাৰিটাৰ ভিতৰত কোনটোৱে বায়ু প্ৰদূষণ নকৰে সেইটো কুৱেশ্যন সোধা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, মাৰ্কুৰী আৰু NO2। পৃথিৱীৰ চাৰিওফালে আগুৰি থকাৰ বায়ুৰ আৱৰণটোৰ নাম হ'ল, পৃথিৱীৰ চাৰিওফালে এটা আৱৰণে বায়ুক আগুৰি আছে আৰু সেই আৱৰণটোৰ নাম কি সেইটো সকলো জানে। আমাৰ বায়ু পৃথিৱীখন এখন আৰু পৃথিৱীখনক কি আছে, বায়ুমণ্ডলে আৱৰি আছে আৰু এই বায়ুমণ্ডলক কি বুলি কয়, এই আৱৰণটো হৈছে বায়ুমণ্ডল। কুঁৱলী ধোঁৱাৰ লগত লগ লাগি গঠন কৰা প্ৰদূষকবিধ কি। কুঁৱলী আছে, কুঁৱলী আৰু ধোঁৱাৰ লগ লাগি কি হয়, এবিধ প্ৰদূষকৰ সৃষ্টি কৰে আৰু সেই প্ৰদূষকবিধৰ নাম সোধা হৈছে। আৰু সেই প্ৰদূষকবিধৰ নাম হৈছে স্মগ বুলি কোৱা হয় সেই প্ৰদূষকবিধক। স্মগত থকা মূল পদাৰ্থবিধ কি, স্মগত কি পদাৰ্থ থাকে মেইনলি সেইটো কুৱেশ্যন সোধা হৈছে। আৰু স্মগত প্ৰধানকৈ থাকে অপশ্যন নম্বৰ বি, PAN থাকে। বায়ুমণ্ডলত উষ্ণতাৰ সাম্য বজাই ৰখাত সহায় কৰা গেছবিধ কি। বায়ুমণ্ডলে উষ্ণতাটো মানে তাত এক নিৰ্দিষ্ট অৱস্থাত বৰ্তি থকাত কোনবিধ গেছে সহায় কৰে, আৰু ইয়াৰ উত্তৰটো হৈছে কাৰ্বন ডাই অক্সাইডে সহায় কৰে। তাৰপিছত আছে বায়ুমণ্ডলত জলীয়বাষ্প বৃদ্ধিৰ লগত কোনটো জড়িত নহয়। বায়ুমণ্ডলত যিহেতু জলীয়বাষ্পৰ বৃদ্ধি হয় আৰু এই জলীয়বাষ্পৰ বৃদ্ধিৰ ফলত এই বিশেষ গেছ জড়িত হৈ থাকে, তলৰ কিছুমান অপশ্যন দি আছে, তাৰপিছত কোনটো জড়িত নহয় সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি, সকলোবোৰে জড়িত নহয়, মানে সেউজগৃহ প্ৰভাৱো জড়িত নহয়, গোলকীয় উষ্ণতাও জড়িত নহয়, বৰষুণৰ বৃদ্ধি পৰিমাণটো জলীয়বাষ্পৰ লগত মানে ইহঁতৰ কোনো ধৰণৰ সম্পৰ্ক নাই। জৈৱ ইন্ধন দহনৰ ফলত উৎপাদিত প্ৰদূষক গেছ কি। জৈৱ ইন্ধনতে যেতিয়া দহন কৰা হয় তাৰ ফলত কি গেছ উৎপাদিত হয় সেইটো কথা হৈছে সোধা হৈছে ইয়াত। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, ছালফাৰ ডাই অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড। ছালফাৰ ডাই অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড ইয়াৰ পৰা উৎপত্তি হয়। তাৰপিছত আছে অত্যাধিক নাইট্ৰেটৰ বাবে হোৱা ৰোগবিধ কি। অত্যাধিক নাইট্ৰেটৰ বাবে ধৰক চাৰিবিধ ৰোগৰ ভিতৰত কোনবিধ ৰোগ হয় সেইটো কুৱেশ্যন সোধা হৈছে। আৰু ইয়াৰ অপশ্যন নম্বৰ চিটো, মেটোহিমগ্ল'বিনে মিয়া ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত আকৌ কুৱেশ্যন এটা দিছে, ৰোড কি দি আছে, পৰিবাহীৰ ওপৰত ভিত্তি কৰি তলৰ কোনটো পদাৰ্থ আনকেইটাতকৈ পৃথক। পৃথক মানে ইয়াত কেইটা চাৰিটা পদাৰ্থ দি আছে, লো আছে, ডায়মণ্ড আছে, গ্ৰেফাইট আছে, মাৰ্কৰী আছে, ইয়াতকেইটা কি ধৰ্মটো বেলেগ বেলেগ হয়, ধৰ্ম বেলেগ বেলেগ, কিন্তু ইয়াত আপোনালোকক বাচিবলৈ কি হৈছে, পৰিবাহীৰ ধৰ্মৰ ওপৰত ভিত্তি কৰি হৈছে, মানে লোৰ মাজেৰে কি হয় কাইন পাৰ হয়, লোৰ মানে আপোনালোকে গম পাইছে কোনো বুজা হৈছে, মাৰ্কৰীৰ মাজেৰেও কাইন পাৰ হয়, গ্ৰেফাইটৰ মাজেৰেও পাৰ হয়, কিন্তু হীৰা ডায়মণ্ড মানে হীৰা হীৰাৰ মাজেৰে পাৰ নহয়। গতিকে ইয়াৰ অপশ্যন নম্বৰ শুদ্ধ চি, চিটো ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত আছে নিম্নতম কোনটো পদাৰ্থ বিদ্যুতৰ সুপৰিবাহী। বিদ্যুতৰ সুপৰিবাহী মানে হৈছে যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে সেইবোৰ কি বুলি কোৱা হয়, বিদ্যুতৰ সুপৰিবাহী বুলি কোৱা হয়। ইয়াত যদি আপোনালোকে চাই কি আছে, ৰবৰৰ মাজেৰে আপোনালোকে গম পায় কাৰেণ্ট পাৰ নহয়, শুকান কাঠৰ মাজেৰেও কাৰেণ্ট পাৰ নহয়, আমি সেইবাবে শুকান কাঠ বা মাৰি ব্যৱহাৰ কৰোঁ কাৰেণ্টত কিবা বস্তু চুবলৈ হ'লে। তাৰপিছত পাতিত পানীৰ মাজেৰেও
কারেন্ট কি হয় পানি পার হয়ে না যায়, কিন্তু ভিনেগারের মাজেরে কারেন্ট পার হয়ে যায়। গতিকে অপশন নম্বর বিটো ইয়াত শুদ্ধ উত্তর হব। তারপর আছে ব্যাটারি আর বাল্বেরে বনোয়া টেস্টার এটাত সংযোজিত করলে কোনটো পদার্থ লাইট জ্বলি উঠিব। ইয়াত দিয়া আছে যে ব্যাটারি আর বাল্বেরে বনোয়া টেস্টার এটাত সংযোজিত করলে কোনটো পদার্থ লাইট জ্বলি উঠিব। এই কুয়েশন সোধা হয়েছে তিন নম্বরটো। আর ইয়ার শুদ্ধটো হচ্ছে অপশন নম্বর এ নেমু টেঙা জ্বলিব। এইটো এটা মানে প্রেকটিক্যাল ক্রিয়াকলাপ আসলে আপনাদের যদি ভালদরে নাইনের কিতাবখন বা টেনের কিতাবখন পড়ছে তাই গম পাব। এটা কি ছিল একটা ক্রিয়াকলাপ আসলে যে ক্রিয়াকলাপ করবলে দিয়ে, গতি ইয়ার কুয়েশন আহিব পারে। গতি এই কুয়েশনটা সেভাবে ইয়াত সন্নিবিষ্ট করা হয়েছে। তারপর আছে পুখুরী নদী সাগর আদির পানির মাজেরে বিদ্যুৎ চালিত হয়, কিয়নো এইবর পানিত দ্রবীভূত হয়ে থাকা পদার্থবর হয়েছে ইয়ার কি পদার্থ দ্রবীভূত হয় যার বাবে ইয়ার মাজেরে বিদ্যুৎ চালিত হয়। আর ইয়ার শুদ্ধটো হচ্ছে অপশন নম্বর এক খনিজ লবণ। পুখুরী নদী আর সাগরের পানি কি থাকে খনিজ লবণ থাকে, ফলস্বরূপে কি হয় ইয়ার মাজেরে বিদ্যুৎ চালিত হয়। যদি এই খনিজ লবণ না থাকলে হেন কি হল দিন ইয়ার মাজেরে বিদ্যুৎ চালিত নহলে দিন। তারপর আছে কিছু ডবর মাজেরে বিদ্যুৎ চালনার কারণ, কিছু ডবর মাজে আছে ডবর আছে আর সেই ডবরবিলাকর মাজে বিদ্যুৎ পরিবাহিত হয় বা চালিত হয়, ইয়ার কারণটো কি সুধা হয়েছে। আর ইয়ার কারণ হয়েছে আয়নের গতিশীলতার বাবে বিদ্যুৎ চালিত হয়। তারপর আছে বিদ্যুৎ বিশ্লেষণত রাসায়নিক জগত হওয়া পরিবর্তনটো কি, বিদ্যুৎ বিশ্লেষণ রাসায়নিক জগত হওয়া পরিবর্তনটো কি এটা সুধা হয়েছে। আর ইয়ার হয়েছে বিযোজন। বিদ্যুৎ বিশ্লেষক কোষত এটাত বেটারী ঋণাত্মক মূলত যোগ করা বিদ্যুৎ ধারটো হয়েছে, এই ক্লাস টেন কুয়েশন। আর ইয়ার শুদ্ধটো হয়েছে সাত নম্বর অপশন নম্বর শুদ্ধটো হয়েছে কেথডত। কেথডত আর এনডত আমি পাইছিলো যে এটা দুটা বেটারি লিছিল, এডোখর কেথডত হিসাবে লৈছিল এডোখর এনডত হিসাবে। তারপর কনেকশন করে পেনি এটা প্রেকটিক্যাল করেছিলে ক্লাস টেনের এই চারি নম্বর নে পাঁচ নম্বর লেসনটো আছে। গতি এই একটা ইম্পর্টেন্ট কুয়েশন হয়। তারপর আছে বিদ্যুৎ বিশ্লেষণের দ্বারা অশোধিত বা অশুদ্ধিযুক্ত পদার্থর পরিশোধন করা প্রক্রিয়াটো হয়েছে কি, ইয়াত এটা ইম্পর্টেন্ট কুয়েশন আট নম্বরটো। আর আট নম্বরটো শুদ্ধটো হয়েছে অপশন নম্বর সি বিদ্যুৎ শোধন। তারপর আছে লুর সঁজুলির উপর জিঙ্কর বিদ্যুৎ লেপনের কারণ কি, লুর সঁজুলি এটা আছে আর এই লুর সঁজুলির উপর জিঙ্কর বিদ্যুৎ লেপনের প্রধান কারণ কি। আর ইয়ার শুদ্ধ হয়েছে মামরে ধরা প্রতিরোধ করা। তাৰপিছত আপোনালোকে আহিব পাৰে মামৰি ধৰা প্ৰতিৰোধ কৰিবলৈ কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয়, লুৰ সঁজুলিৰ ওপৰত জিংকৰ বিদ্যুৎ প্ৰলেপ এটা দিয়া হয়, সেইবুলি ক'ব আপোনালোকে অপশ্যন মানে কুৱেশ্যনটো উল্টাখিনিও আহিব পাৰে। দহ নম্বৰটো আছে বিদ্যুৎ চালনাৰ দ্বাৰা ৰাসায়নিক ক্ৰিয়া সংঘটিত কৰোঁতে নিম্নোক্ত কোনটো প্ৰক্ৰিয়া পৰিলক্ষিত হয়, ইয়াৰ কুৱেশ্যনটো সোধা হৈছে দহ নম্বৰটো। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি ডবৰ আয়তন হ্ৰাস। তাৰপিছত এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন বাৰে বাৰে আহি থাকে। আৰু এল ই ডি ফুল মিনিংটো কি আহে, এল ই ডি ফুল মিনিং হৈছে লাইট ইমিটিং ডায়ড। লাইট ইমিটিং ডায়ড হৈছে এল ই ডি ফুল মিনিং। তাৰপিছত এল ই ডিৰ দীঘল তাঁৰডাল বেটাৰী কি হয়, এল ই ডিৰ যোনটো দীঘল তাঁৰডাল থাকে এল ই ডিত আপোনালোকে দেখিছে, আৰু সেই তাঁৰডাল বেটাৰী কি হয় এই কুৱেশ্যনটো আপোনালোকক কোৱা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি ধনাত্মক মূলত যোগ কৰা হয়। তারপর আছে লঘু সালফুরিক এসিযুক্ত কপার সালফেটের ডব এটা কপারের পাত দুখন ভরাই দি বেটারির লগত সংযুক্ত করলে কোনটো পরিঘটনা পরিলক্ষিত হব। আপনার কুয়েশন বুঝাত প্রবলেম হব পারে, বাট কি হয়েছে এই কুয়েশন সম্পূর্ণরূপে ক্লাস টেনের যখন সায়েন্স তারপর লওয়া হয়েছে, গতি বহুত ইম্পর্টেন্ট কুয়েশন আপনাদের বুঝাত অসুবিধা পালো কিন্তু চাবই লাগব, যেহেতু এনেকুৱা ধরনের কুয়েশন দি দিয়া বহুত সম্ভাবনা আছে। তারপর অপশন নম্বর সি টু ইয়ার শুদ্ধ উত্তর, অপশন নম্বর সি টু কেথডটত কপার জমা হব ইয়ার শুদ্ধ উত্তর। ইয়াৰ পাছৰ কুৱেশ্যনটো হৈছে লঘু সালফিউৰিক এচিডযুক্ত কপাৰ সালফেট ডব এটাত কপাৰ পাত দুখন ভৰাই দি বিদ্যুৎ চালিত কৰিলে কি হ'ব সোধা হৈছে, ইয়াৰ হৈছে এনডত পাতখনৰ ভৰ কমিব। তো ষোল্ল নম্বৰো আছে কপাৰ সালফেট ডব এটাত অলপ সালফিউৰিক এচিড দি কপাৰৰ পাত বিদ্যুৎ দ্বাৰ হিচাপে ব্যৱহাৰ কৰি বিদ্যুৎ চালিত কৰিলে, বিদ্যুৎ চালিত কৰিলে কি হয় ইয়াৰ কুৱেশ্যনটো সোধা হৈছে। আৰু ইয়াৰ অপশ্যন নম্বৰ ছিক্সটিনটোৰ অপশ্যন নম্বৰ এইটো শুদ্ধ উত্তৰ, কেথডৰ ভৰ বাঢ়িব। এটা কি হৈছে এনডৰ পাতখনৰ ভৰ বাঢ়ে আৰু এটা কি হয় কেথডৰ পাতখনৰ ভৰ বাঢ়ে। তাৰপিছত আছে চাইকেলৰ হেণ্ডেলৰ ৰূপালী ৰংটো নিম্নোক্ত কোনটো ধাতুৰ, চাইকেলৰ হেণ্ডেলৰ যোনটো ৰূপালী ৰং থাকে, ৰূপালী ৰং আপুনি চিনি পাইছে ৰূপালী ৰংটো কোনো কোৱা হৈছে ৰূপৰ নিচিনা যোনটো ৰং থাকে একদম জিলিকি থাকে সেইটো কথা কোৱা হৈছে। আৰু গতিকে সেই ৰংটো তলত কোনটো ধাতুৰ হয় সেইটো কথা হৈছে। আর বহুত ইম্পর্টেন্ট হয়েছে এই জেনেল মানে আমার জেনেল লাইফ জড়িত হয়ে থাকা কুয়েশন এই এটা দি দিব পারে। গতি এর হচ্ছে ক্রোমিয়াম। তারপর আছে কপার সালফেটর ডব এটা লুর পরিষ্কার গজাল এটা সময় রাখলে গজালটোর রং মুগা হয়, ইয়াত সংঘটিত প্রক্রিয়াটো হৈছে, ইয়াৰ সংঘটিত প্রক্রিয়াটো কি সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে অপশন নম্বর বি রাসায়নিক ক্রিয়া, রাসায়নিক ক্রিয়ার ইয়াৰ শুদ্ধ উত্তর। তারপর আছে সি এফ এল আর এল ই ডি লাইটর উৎসতকৈ কম খরচী, কিন্তু সি এফ এল লাইটত এবিধ বিষাক্ত ধাতু যৌগ ব্যৱহাৰ কৰা হয়, ধাতুবিধ কি সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি মাৰ্কাৰী বা পাৰা পোৱা যায়।
তাৰপিছত আছে বিদ্যুৎ লেপনৰ আধাৰ হৈছে, বিদ্যুৎ লেপনৰ আধাৰ কি এইটো কুৱেশ্যন সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ বি, বিদ্যুৎ প্ৰবাহৰ ৰাসায়নিক ক্ৰিয়া। বিদ্যুৎ বিশ্লেষক হৈছে, বিদ্যুৎ বিশ্লেষক কি এইটো কুৱেশ্যন আপোনালোকক সোধা হৈছে। আৰু বিদ্যুৎ বিশ্লেষক হৈছে অপশ্যন নম্বৰ চি, বিদ্যুৎ পৰিবহণ কৰিব পৰা এবিধ দ্ৰৱ। তাৰপিছত আছে বিদ্যুৎ লেপন কোনটো ক্ৰিয়াত বাধা দিয়ে, বিদ্যুৎ লেপনে এবিধ ক্ৰিয়াত বাধা দিয়ে, আৰু সেই ক্ৰিয়াবিধ কি হৈছে অলপ আগতে আমি এইটো কুৱেশ্যন আলোচনা কৰি আহিছোঁ, আপোনালোকে গম পাইছে। যিসকলে ভালদৰে মনোযোগ দি গৈছে তেওঁলোকে বুজি পাব কি মামৰে ধৰা। গতিকে মই কৈছোঁ কুৱেশ্যনকেইটা উল্টা পুল্টা কাণ দিব পাৰে, এইটো দিছেনে এইটো কুৱেশ্যন কি কৰিলে উল্টা কাণ দি দিলে, আপোনালোকে কি হ'ল কনফিউজ লাগি গ'ল। তাৰপিছত কি আছে, নিমুক্ত কোনটো ডবৰ মাজেৰে বিদ্যুৎ পৰিবহণ নহ'ব, তলত দিয়া কোনটো ডবৰ মাজেৰে বিদ্যুৎ পৰিবহণ নহ'ব সেইটো সোধা হৈছে। আৰু ইয়াৰ সোধা হৈছে অপশ্যন নম্বৰ এ, ভেষজ তেলৰ মাজেৰে বিদ্যুৎ পৰিবহণ নহ'ব। ইয়াত এটা চিত্ৰ দিয়া আছে 25 নম্বৰটোত, এ আৰু বি পৰিবাহী ডব দুটাৰ তলৰ বৰ্তনী দুটা বনাই দেখা গ'ল যে এ বাল্বটো অধিক উজ্জ্বলকৈ জ্বলিছে, বৰ্তনী ই আৰু বৰ্তনী বি বাল্বটো অধিক উজ্জ্বলকৈ জ্বলিছে। ইয়াৰ পৰা সিদ্ধান্ত কৰিব পাৰি যে তলৰ কোনটো মানে শুদ্ধ উত্তৰ সেইটো কোৱা হৈছে। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এ, এই বৰ্তনী এ মাজেৰে অধিক বিদ্যুৎ চালিত হৈছে, মানে বৰ্তনী যোনটো ইয়াত দিয়া আছে বৰ্তনী চাৰ্কুইট, বৰ্তনী মানে ইংৰাজী চিকিৎসা চাৰ্কুইট বুলি কয়, ইয়াৰ যোনটো চাৰ্কুইট এই চাৰ্কুইটটো আছে ইয়াৰ মাজে অধিক বিদ্যুৎ পাৰ হয় আৰু ইয়াৰ মাজে কম বিদ্যুৎ পাৰ হয়। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ দি দিব পাৰে। তাৰপিছত আছে নিম্নোক্ত কোনটো ধাতু বিদ্যুৎ লেপনত ব্যৱহাৰ কৰা নহয়, তলত দিয়া কোনো ধাতু বিদ্যুৎ লেপনত ব্যৱহাৰ কৰা নহয় সেইটো হৈছে, ইয়াৰ হৈছে এলুমিনিয়াম। এলুমিনিয়াম কি হয় বিদ্যুৎ লেপনত ব্যৱহাৰ কৰা নহয়। হীৰাৰ ৰবৰ প্লাষ্টিক আদি পদাৰ্থবোৰ বিদ্যুতৰ কি, হীৰাৰ ৰবৰ আৰু প্লাষ্টিক পদাৰ্থবোৰ বিদ্যুতৰ কি পৰিবাহী নে সুপৰিবাহী নে কি হ'ল হৈছে, হীৰাৰ ৰবৰ প্লাষ্টিক পদাৰ্থবোৰ বিদ্যুতৰ কুপৰিবাহী, মানে ইয়াৰ বিদ্যুতৰ ইয়াৰ মাজেৰে বিদ্যুতৰ কোনো ধৰণৰ পৰিবহণ নহয়। তাৰপিছত আছে লেপন কৰিব লগা বিশুদ্ধ কুপৰিবাহী ক্ষমা কৰিব, এইটো কুপৰিবাহী নকয়, এইটো যিবোৰৰ মাজেৰে বিদ্যুৎ পাৰ হৈ কাৰেণ্ট পাৰ হৈ নাযায় সেইবোৰক কি বুলি কৰি কোৱা হয় অপৰিবাহী বুলি কোৱা হয়, অপৰিবাহী ইয়াৰ শুদ্ধ উত্তৰ হ'ব। তাৰপিছত আছে লেপন কৰিব লগা বিশুদ্ধ ধাতুটো কি, লেপন কৰিবলগীয়া বিশুদ্ধ ধাতুটো কি এইটো সোধা হৈছে 28টো। আৰু ইয়াৰ শুদ্ধটো হৈছে কেথড হিচাপে লোৱা, লেপন কৰিবলগীয়া বিশুদ্ধ ধাতুটো কি কেথড হিচাপে লোৱা হয়। তাৰপিছৰ কুৱেশ্যনটো আছে নিম্নোক্ত কোনবিধ নিম্নোক্ত কোনবিধ সূতাৰ পানীৰ পৰা আহৰণ কৰা হয়, তলত চাৰিবিধ সূতাৰ নাম দি আছে, এই সূতাৰ ভিতৰত কোনবিধ পানীৰ পৰা, পানী মানে জীৱৰ পৰা আহৰণ কৰা হয় সেইটো কথা কোৱা হৈছে। পাট মুগাৰ পৰা আহৰণ কৰা হয়, এৰী মুগাৰ পৰা এৰী সূতাৰ আহৰণ কৰা হয়, মুগাৰ পৰা মুগা সূতাৰ পৰা আহৰণ কৰা হয়, কিন্তু কপাহ পানীৰ পৰা আহৰণ কৰা নহয়, কপাহ আমি নেচাৰেলি কি পাওঁ গছৰ পৰা পাওঁ। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি। তাৰ নিম্নোক্ত কোনটো তলৰ মানে কোনবিধ সূতা লেটাৰ পৰা আহৰণ কৰা নহয় সেইটো সুধিছে, লেটাৰ পৰা কোনবিধ সূতা আহৰণ কৰা নহয়। এৰী এৰী আমি জানো এৰী কি হয়গৈ, এৰী পলুটোৰ পৰা আমি কি হয় এৰী সূতা পাওঁ, পাট পলু পাট পলু পলুৰ পৰা আমি কি পাওঁ পাট সূতা পাওঁ, মুগাৰ পৰা আমি জানোৱেই আৰু মুগা সূতা পাওঁ। গতিকে তলৰ লাষ্টত বাকী থাকিলে কি সণটো, গতিকে ইয়াৰ শুদ্ধ হ'ব সণ। তাৰপিছত আছে নষ্ট হোৱা লেটাৰ পৰা আহৰণ কৰা পাট সূতাক কি বুলি কোৱা হয়, নষ্ট হোৱা যোনবিলাক লেটাৰ আছে তাৰ পৰাও পাট সূতা আহৰণ কৰা হয়, আৰু সেই পাট সূতাবোৰৰ এক বিশেষ নাম আছে, আৰু সেই পাট সূতাৰ ভিতৰৰ নাম হৈছে স্পান চিল্ক সূতা। এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় স্পান চিল সূতা। তাৰপিছত আছে নিমুক্ত কোনবিধ তলৰ কোনবিধ জন্তুৰ পৰা ঊণ সূতা আহৰণ কৰা নহয়, ঊণ সূতা ইয়াত চাৰিবিধ আছে, চাৰিবিধৰ পৰাই তিনিবিধৰ পৰা ঊণ সূতা আহৰণ কৰা হয় কিন্তু এবিধৰ পৰা নহয়, কোনটো সেইটো সোধা হৈছে, গৰুৰ পৰা আহৰণ কৰা নহয় কিন্তু ভেড়া ছাগলী ইয়াক এই গোটেই তিনিবিধৰ পৰা কি কৰা হয় ঊণ সূতাটো আহৰণ কৰিব পৰা যায়। তলৰ কোনবিধ সূতা প্ৰাকৃতিক নহয় সেইটো সোধা হৈছে, প্ৰাকৃতিকভাৱে তলৰ কোনবিধ সূতা পোৱা নাযায় সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ ফাইভৰ শুদ্ধটো হৈছে চিটো, ডেক্ৰনটো পোৱা নাযায়, বাকী আমি এৰীটো জানোৱেই এৰী পলুৰ পৰা প্ৰাকৃতিকভাৱে পাওঁ, তাৰপিছত আমি মুগাটো মুগা পলুৰ পৰা প্ৰাকৃতিকভাৱে পাওঁ মুগাৰ পৰা এৰী পলুৰ পৰা, তাৰপিছত উনহুতাটো পাওঁ এইবোৰ ছাগলীৰ পৰাই হওক বা বিভিন্ন ধৰণে ইয়াকে হওক বিভিন্ন ধৰণৰ কি হয় পানীৰ পৰা পাওঁ, কিন্তু আমি ডেক্ৰনটো নাজাওঁ, ডেক্ৰনটো কি হৈছে আমি কৃত্ৰিমভাৱে নিৰ্মাণ কৰা হয়। তো কপাহত থকা বহুযোগী যৌগবিধৰ নাম কি, বাৰে প্ৰতি আহিলে সেইটো কুৱেশ্যন, কপাহত থকা বহুযোগী যৌগটোৰ নাম, আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ চি চেলুলোজ। চেলুলোজ হৈছে কপাহত থকা এটা বহুযোগী যৌগৰ নাম। তাৰপিছত আছে তলত দিয়া কোনবিধ সাংশ্লেষিক বহুযোগী সূতা প্ৰস্তুতিত ব্যৱহৃত নহয়, সাংশ্লেষিক বহুযোগী সূতা প্ৰস্তুতত ব্যৱহাৰ হোৱা মানে নোহোৱা তলৰ কোনবিধ সাংশ্লেষিক বহুযোগী সূতা প্ৰস্তুতিত ব্যৱহৃত নহয়, আৰু ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ বি বেকলাইট, বেকেলাইটটো ব্যৱহাৰ নহয়। তাৰপিছত হৈছে শুৱালকুচি কোনবিধ বস্তু উদ্যোগৰ বাবে বিখ্যাত, শুৱালকুচি হৈছে পাট সূতাৰ বাবে বিখ্যাত। নাইলন নামটো পৃথিৱীৰ দুখন বিখ্যাত চহৰৰ পৰা নামৰ পৰা লোৱা হৈছে, আৰু এই চহৰ দুখনৰ নাম কি, আৰু এই চহৰ দুখনৰ নাম হৈছে অপশ্যন নম্বৰ চি নিউয়ৰ্ক আৰু লণ্ডন।
নিম্ন কোনবিধ সাংস্কৃতিক সূতা পলিমাইডৰ শ্ৰেণী, তলৰ কোনবিধ সাংস্কৃতিক সূতা পলিমাইডৰ শ্ৰেণী সূতা হৈছে, আৰু হেৰু হৈছে নাইলন। নাইলনত ব্যৱহৃত মনোমাৰ হৈছে, নাইলনত ব্যৱহৃত মনোমাৰ হৈছে অপশ্যন নম্বৰ এ, হেস্কা মিথিলনৌ ডাইমিন আৰু এডিপিক এচিড। ইয়াৰ পিছত হৈছে তলৰ কোনবিধ প্ৰটিন সূতা হেৰু সূতা হৈছে, তলৰ প্ৰটিন সূতাটো হৈছে প্ৰটিনযুক্ত সূতা, আৰু ইয়াৰো হৈছে পাট সূতাটো হৈছে কি হৈছে পাট সূতাটো হৈছে এবিধ প্ৰটিনযুক্ত সূতা অপশ্যন নম্বৰ চিটো। তেৰ হৈছে তলৰ কোনবিধ বহুযোগী সাংশ্লেষিক ঊণ হিচাপে ব্যৱহাৰ কৰা হয়, বহুযোগিক সাংশ্লেষিক ঊণ হিচাপে ব্যৱহাৰ কৰা হয় অপশ্যন নম্বৰ ডি, অৰু লনক ব্যৱহাৰ কৰা হয় বহুযোগিক সাংশ্লেষিক হিচাপে। তাৰপিছত আছে কোনবিধ সূতাই নিজৰ ওজনৰ প্ৰায় 1/3 পানী শোষিত কৰিব পাৰে, আৰু ইয়াৰ শুদ্ধটো হৈছে ঊণ সূতাই পাৰে। তাৰপিছত তলৰ কোনবিধ বহুযোগী সূতা হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি, বহুযোগী সূতা হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি অপশ্যন নম্বৰ 15 বিটো পলিথিনক ব্যৱহাৰ কৰিব নোৱাৰি। তাৰপিছত আছে সাধাৰণতে সাংশ্লেষিক সূতাবোৰ হৈছে উচ্চ আণৱিক ভৰ বিশিষ্ট, ধ্বনীভূত বহুযোগী, যোজন বহুযোগী, মনোমাৰ নে এ বি চি গোটেইকেইটাই হয়, আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, ঘনীভৱন বহুযোগী। তাৰপিছত আছে শক্তিশালী প্ৰাকৃতিক আঁহ শন গছৰ কোন অংশৰ পৰা পোৱা যায়, শক্তিশালী প্ৰাকৃতিক আঁহ শন গছৰ বাকলিৰ পৰা পোৱা যায়। পাতৰ দৰে জিলিকনি থকা উদ্ভিদৰ পৰা আহৰণ কৰা এবিধ আঁহ হৈছে, পাতৰ দৰে জিলিকি থকা উদ্ভিদৰ পৰা আহৰণ কৰা এবিধ আঁহ হৈছে অপশ্যন নম্বৰ বি, ৰেমি। তাৰপিছত আছে নাইলন ছিক্সৰ মনোমাৰ কি, নাইলন ছিক্সৰ মনোমাৰ হৈছে কেপ্ৰোলেক্টাম, কেপ্ৰোলেক্টাম হৈছে নাইলন ছিক্সৰ মনোমাৰ। এবিধ জুই আৰু তাপ প্ৰতিৰোধী সাংশ্লেষিক তন্ত্ৰ কি, জুই আৰু তাপ প্ৰতিৰোধী সাংশ্লেষিক তন্ত্ৰ হৈছে এৰামিড, এৰামিড। পেৰাচুট বনাবলৈ ব্যৱহৃত কাপোৰবিধ হৈছে, পেৰাচুট বনাবলৈ ব্যৱহৃত কৰা কাপোৰবিধ হৈছে নাইলনৰ। চেলুলজৰ পৰা তৈয়াৰী এবিধ উন্নত বহুযোগী তন্ত্ৰ, চেলুলজৰ পৰা তৈয়াৰী এবিধ উন্নত বহুযোগী তন্ত্ৰ হৈছে ৰেয়ন। কোনটো বৰ্ষক আন্তঃৰাষ্ট্ৰীয় প্ৰাকৃতিক তন্ত্ৰ বা আহ বৰ্ষ হিচাপে পালন কৰা হৈছিল, আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, 2009।